Namaskar. Namaskar. My name is Aliia. YouTube channel le apnalok swagatam janaisu. YouTube channel eta ase aru hei channel tu. Namaskar. Mor YouTube channel le apnalok swagatam janaisu. Mor YouTube channel ta ase mo jehetu hetu iman continue nokoru maje homoy video diu. Aru eta mane moi actually ki loi moi video dim mane ki banam hetu karone moi hetu mane silent e pori ase. Tarpisot bhabisu moi ini asu kiba kibi koru. কিবা কিবি বনাও সেইবিলাকে ভিডিঅ' চিডিঅ' কৰি মেলি দিম বুলি ভাবিছোঁ তো আজি মই এইকাৰণে ভিডিঅ'টো বনাইছোঁ মানে মই এটা ড্ৰেছ বনাইছিলোঁ মই ভাল পাওঁ সেইবোৰ কৰি বহুত বিজি হৈ থকা যায় দিনটো বাচ্চা যিহেতু দুটা আছে লিয়ান আৰু নীল মানে সিহঁতিটো মোক মানে মাথা খায়ে থাকে গোটেই দিনটো কিন্তু হ'লেও তাৰ মাজতে যিহেতু মই ভাল পোৱা কাম সেইটো সেইকাৰণে সিহঁতি মানে অকণমান নিজৰববীয়াকৈ খেলি থাকিলেই মই কৰোঁ এনেকুৱা টাইপ লাগি থাকে তো মই তেনেকেই সেই মাজতে সময় উলিয়াই পেলাই মই বনাওঁ আৰু কিবাকিবি মেচিনে নহয় মই হাতেৰে বনাওঁ তাৰপিছতে মই দেখাম বুলি ভাবিলোঁ আপোনালোকক যে আপোনালোকেও চাওক কেনেকুৱা হয় মোক জনাব মই আগতেও বনাইছোঁ দুই এটা ড্ৰেছ বনাইছোঁ কিন্তু মই তেনেকৈ ভিডিঅ' বনোৱা নাই যে মানে ভিডিঅ' মানে বনাই মেলি কেনেকৈ কৰিছোঁ সেইবোৰ মই ইমান বনোৱা নাই এইটো মই বনা মানে ইমানকৈ ভিডিঅ' কৰা নাই মানে কেনেকৈ কাটিলোঁ কি কৰোঁ সেইবিলাক ইমান কৰা নাই সৰুকৈ দুই তিনিটামান ক্লিপ আছে তো সেইকেইটাকে মই এড কৰি পেলাই দেখাম মই আৰু মানে কি হয় ড্ৰেছবিলাক মানে চাই লোৱা হয় দেই মানে মোৰ নিজৰ মানে কিবা এতিয়া নহয় যে নিজে মই একদম ডিজাইন কৰিছোঁ কাপোৰটো কিনি লৈ পেলাই ইউটিউবৰ পৰা চাই পেলাইয়ে মই বনাইছোঁ আৰু নিজে এনেকৈ জোখ মাখ কৰি পেলাই বনাওঁ আৰু তাৰপাছতে মেচিন যিহেতু মানে মোৰ ইয়াত নাই মা ঘৰত আছে তো মই তালৈ গ'লে কেতিয়াবা এনেকৈ মেচিনত চিলাওঁ কিন্তু মই আমনি পাওঁ মানে লগাই মেলি আকৌ কেতিয়াবা চিলাইটো কিবাকৈ হয় কেতিয়াবা ভালকৈ হয় কেতিয়াবা বেয়াকৈ হয় তেল ডাল কিবাকিবি এইবোৰ মানে নাখৰা তো মই সেইকাৰণে হাতেৰেই মানে চিলাই কৰোঁ চিলাই কৰি পেলাই মই বনাইছোঁ এতিয়া যোনটো ড্ৰেছ বনাইছোঁ সেইটো মানে মই দিয়া নাম নহয় সেইটো আলিয়াকাট বুলি কয় আলিয়াকাট কুৰ্তি তো মই সেইটো কাটিং কৰিলোঁ কাটিং কৰি পেলাই নিজে সেইটো ষ্টিচ কৰি পেলাই নিজৰ জোখতে বনাইছিলোঁ আপোনালোকক মই দেখাম মানে মই সৰুকৈ ভিডিঅ' কৰি থৈছোঁ সেইটোকে মই কলাজ কৰি পেলাই দেখাম আৰু আপোনালোকে মোক ক'ব কেনেকুৱা হৈছে আৰু আশা কৰোঁ আপোনালোকে ভাল পালেও মোক ক'ব বেয়া পালেও ক'ব মোৰ ইমানো ফলোৱাৰো নাই ইমান ছাবস্ক্ৰাইবাৰ নাই মোৰ আৰু আশা কৰিছোঁ আপোনালোকে মোক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্ট দিব বেয়া হ'লেও কমেণ্ট দিব যে এইটো ভাল লগা নাই এইটো এনেকুৱা হ'ব লাগিছিলে এইটো এই হৈছে কিবা এটা বেয়া লাগিছে মানে ক'ব আৰু যি হয় সেইটোৱে ক'ব খালি মানে মই ভাবিছোঁ আৰু মই তেনেকৈ বনাম আৰু মই ইউটিউব চেনেলটো তেনেকৈ চলাই নিম বুলি ভাবিছোঁ মোৰ মানে ঘৰত আমনি লাগে যিহেতু মই এতিয়া কৰ্টলৈও ৰেগুলাৰ যাব নাই পৰা যেতিয়া কাম থাকে মই তেতিয়া যাওঁ আৰু যিহেতু মই সেইকেইটাৰ কাৰণে মই যাব নোৱাৰোঁ মানে মোৰ নিজক দুখ দি লাভ নাই বেবীকো দুখ দিব নোৱাৰোঁ মই কাকো দুখ দিব নোৱাৰোঁ এইটো ক্ষেত্ৰত মই সিহঁতৰ কাৰণে মই এতিয়া যাব নোৱাৰোঁ আৰু ৰেগুলাৰ যাব নোৱাৰোঁ যিহেতু সেইকাৰণে মই ঘৰত মোৰ আমনি লাগে আৰু মই কিবা নহয় কিবা এটা কৰি নাথাকিলে মোৰ মানে বিৰাট মানে মই একদম ফ্ৰাষ্ট্ৰেটেড হৈ যাওঁ আৰু সেইটো মই যিহেতু ভাল পাওঁ কৰি কটা মেলা এনেকুৱা কৰি ভাল পাওঁ মায়েতো কৈ থাকে মাক মই কওঁ অঁ মা শাৰী আছে নেকি দিয়াচোন কেলৈ তো কাটিবলৈ লাগে অঁ মানে জানেই আৰু মই মানে কিবা এটা কাপোৰ যদি পুৰণা দেখোঁ সেইটো কাটি মেলি কিবাকিবি কৰিম মানে আগতেও আগৰ পৰাই সৰুৰ পৰাই তো মানে সেই বস্তুটো এতিয়া মই মানে কেনেকৈ অলপ ভাল কৰিব পাৰি সেইটোকে মই ভিডিঅ' চাই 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 এতিয়া মই বনাওঁ আৰু ড্ৰেছ এটলিষ্ট পিন্ধিব পৰা লায়ক হয় মই পিন্ধিব পৰা তো মই সেইটো ভিডিঅ' দেখাম আপোনালোকে চাব কেনেকুৱা হৈছে জনাব বাচি মানে আৰু মই বেলেগ বেলেগ বনাম বুলি ভাবি আছোঁ মানে যিহেতু মই ভাল পাওঁ মই নিজেই মই বহুত ভাল পাওঁ কাপোৰ পিন্ধি ভাল পাওঁ ধুনীয়া বেলেগ বেলেগ টাইপৰ আৰু সেইটোকে মানে মই নিজে চিলাই নিজে কৰি পেলাই পিন্ধি মানে মোৰ বেছি ভাল লাগে এইটো নহয় যে মানে চফ টাইপো নহয় যে মানে মই নিজে কৰিছোঁ চোৱা পিন্ধিছোঁ এনেকুৱা নহয় মানে ভাল পাওঁ মানে মই ভাল পাওঁ থাকে ন মানুহৰ কিছুমান ভাল পোৱা সেই তেনেকৈ ভাল পাওঁ এনেইতো সেইটো মই ইজিলি মই পায়ে যাওঁ অনলাইনতে হওক বা এনেকৈ মই পায়ে যাওঁ তেনেকুৱা কিন্তু মানে নিজে কৰি পেলাই পিন্ধি মোৰ ভাল লাগে মানে কিবা এটা তো সেইটোৱে আৰু মই সেইটো দেখাম আপোনালোকে চাব কেনেকুৱা হৈছে মোক জনাব আৰু নেক্সট মই আৰু বনালে ভিডিঅ' বনাম আৰু দিম
next to moi mane bhalke video korim ekhini moi iman taneke kora nasilu just cutting to okon man dekhaisu siloni to ba dekhuai nai aru next just pindhiye mane dekhai disu etu mane dress to baki next bilak moi bhabisu ekdom cutting or pra start kori stitching hekhini bonai jam boli bhabisu kin jehe moi okole gobali bol camera dhora kora heneke mon problem hoi jay aru egida tu utpat hulosul ase etia moi room ta dhoi thoi disu দুইটাকে খেলি আছে হেতু গানে মই পটকে ভাবিলু জি হক ন হক বনাই দিও অলপ কিবা এটা কই মেলি আর না জানো কি কইছো তো হে সাবো মুক জানাবো ওকে বাই